Good morning, everyone. This is your Neil Pavan Sohoria. Welcome to the channel. Adi, kita kamu itu adi pas hari apa? Aku itu kami jualan gue itu, mana? Adi, amar logo buru, mana amar hantu group, hey group tuh adi pray dia bosoran murah kami kute buru aglop ham. Aku, hey, logo aku boleh ke mana adi? Kami ada puru hura. Khana itu kan kau isu, aku tiga khana bapak kami itu bosar gue boleh gue isu. Aku kami itu bosar korim, amar dorong. Bristikor, Sular, Ekhon, Otike, Jonofrio, Bozar, Tangni, tapi kami dia Bozar kau boleh boleh tu. Aku itu ya, botol mana tel, dibutuh lop tel, file lop, kari, kata tidak Maria se. Fuel up kuri lu, itia, kami gue su, borua pernah gue su, tamane mulu logo lora tuh lu dapu bazar kuri bule, tak, kami rasta pick up kuri kami jam dari, amar jenduk khana stoli le jam, ateh gue aku amar dua jen lora, tar pernah mana kami sari pas jen lora di bazar kuri bule gue su, ini kobo gue amar grupor kado itu bohut, hindu mana tare, aji, kei jen mana, muta muti sake, adzon man homo me, আজি খানাত এনে গ্রুপৰ মেম্বৰ বহুত আছো হলেও মানে কোনোবা হেবা পাইলে কোনোবা হেবা নৰে মানে হেই কাৰণে জিগিতা আছে কিটাই মানে আজি কোন কৰোড়া পিটি বুজা আয়োজন কৰিছে ৰে আৰু এইখন হল সত্যংগ বিহাৰ গৌৰীয় মঠ পৰপৰাৰ আগতে মানে ৰাস্তাটো বিৰাত বেয়া আছিল কিন্তু এটা সিসি প্ৰফাইল দিছে যাবলালা পুতল আছে মিজু বেটেলিয়নৰ এটো কেম্প হয় এতিয়া আমি হুমাই দিম লেফটে Halo. Kuda hai. Mor kono kesa rasta re agu ja suru dekhai na dekhon. Aba mor na re sodar dekhai na to. To khor thakle ko dekha bi re. To khor thaka bole ko. Khor nai re rasta ase gai rodon. O khor a bahir rasta ase ar neki. Ta aile mok dekha bi ya. Tu ki bistar pa nangile ebol ko ha? Tu bistar pa nangi ani boligo. Ya ya ya. Tu ki rasta ra thakile khoror batar bahir ja de dimo ana lo. Mok ke ko. কি কোত যাতে বলে কে মাটি চাই দেব ইরা কোত যাম কি প্রোগ্রাম আছে নাকি আচ্ছা বজা যাম এটা বজা টাইনি বজা যাম হাকিনিম এ রাতি আর টিপ টিপ একাস জবরদস্ত খানা বড় জবরদস্ত খানা হবল এ বড়িয়া বলা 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 এইখন হল আমার ডরঙর পুলিশ রিজার্ভ আর কি সাউনি আর ইয়াতে পুলিশের হেতে ইন্টারভিউ চলি আছে আজি সোয়ালি আছে ন আর এটা কবলে লাগে হুকি যে আমার ই বর্তমান মূল লগত জনজন আছে ইউ মানে কেদি মানে গতে পুলিশের ইন্টারভিউ মারিছিল যত তারে হি পাস কইছে গরিকে তা আকো খুব বেছে লাগিল নেক্সট আইরকা এক্সাম দলে আর আপনা লগত এটা ইন্টারেস্টিং বস্তু দেখাবলে ওলাইছো যে এইখন হল মোহর গাড়ি দেখলে বেছে আজিকালি দিনত এই আধুনিকতার দিনত মোহর লাগি একদম পাপর বহুত দিনের মই দেখিলো আগতেতো আমাৰ অসমীয়া মানুহে ইয়াতে মহৰ গাড়ী গৰু গাড়ীতে ফুৰিছিল চ' আজিকালি মানে এইবিলাক দুৰ্লভ হৈ গৈছে পাবলৈ টান হ'লেও মানে গাঁৱৰ ভিতৰ অঞ্চলত প্ৰায় এখন দুখন থাকেই মহৰ গাড়ী গৰুৰ গাড়ী আমি আহি পালো ঠুলাৰ টাংনি বজাৰত আৰু আমাৰ লগৰ দুটা আহিলে এইকেইটা দেখিবলৈ পাইছে সিহঁতক আমি ইমান সময়লৈ ৰখি আছিলোঁ এ টি এমত পইচা ওলাই আছিল বোলে আৰু আহি পেলাই এইজন আমাৰ সপোনদা কেনে বহুত দিনৰ মূৰত ভাল লাগিছে আৰু এইজনাল অংকুৰীয় আহিছে আমাৰ লগত গতিকে আজি আমাৰ যোনটো খানা সেই খানাটোৰ বাবে আমি এতিয়া বজাৰ কৰিবলৈ আহিছোঁ হাঁহ আমাক কেইটা লাগিব তিনিটা হাঁহ ল'ম গাড়ী মটিকে এটা থাকে এতিয়া আমি টাংনি বজাৰ ভিতৰলৈ যাম গৈ তাতে আমি হাল চাই ধুনীয়া নুটুকা চাই হাঁহ ল'ম আৰু তাৰ লগত কি ল'ম আৰু
ভাবি লো আৰু আমাৰ যদি বাজেটে আমাৰ কি কয় যদি বাজেট মিলি যায় তা আৰু লগত কিবা থাকিব গুৰি কামালো কথা বলক টাংনি বজাখন ভিতৰ পৰা পাও ঘটনা এটা হৈছে কি হৈছে ঘটনা তো হৈছে আমাৰ হাতত কেছ নাই আমি আজি গুগল পে বা ফোন পে দি হাগিনি হৈ আছে আছে আমি ডিজিটাল ইণ্ডিয়া কৰিম দে গুগল পে ৰে আমি হাগিনি হলে গৈ আছো চাও কোনে কোনে গুগল পে সাবধান ৰে ছাতে তে অ এইজনে এজন সোশ্যাল মেছেজ দিছে ই দুনিয়া কে শ্রীদাস কৈছে দি আমাক দিয়া মানে ইয়া মেন নাম হল সঞ্জীব পরিদা কিন্তু আমি মৰমতে ইয়াক ফকুন্দা বুলি মাতো আৰু আজি আমি গুটে মোৰ লগ হৈছো প্ৰায় 5 মাহ মানৰ মূৰত গুটে মোৰ লগ হ'লো যেতিয়া আজি ভাবিলো আমি পিটি ভোজৰ আয়োজন কৰি দিওঁ আজি মানে ক'ব গ'লে আমাৰ যিমান মানে গ্ৰুপটো বহুত ডাঙৰ কিন্তু তাৰে বহুত সদস্য আজি এবচেণ্ট থাকিব কাৰোবাৰ বেমাৰ কোনোবা কামৰ কাৰণে আহিব পৰা নাই মানে চ' আমি এতিয়া যিকেইজন আছোঁ গোটেইকেইজনে মানে মিলি পেলাই খানাটো খাম আৰু বহুত দিনৰ মূৰত আমি একলগ হৈছোঁ লকডাউনৰ আগৰ পৰাই ন এনেকৈ আমি খানা খোৱা নাই ত' আজি খানা ক'ব গ'লে আজি 2 বছৰৰ মূৰত আমি গোটেইবোৰ লগ হৈ খানা খাম আৰু এনে লগ হৈছোঁ লগ হোৱা মানে মই আজি 4 মাহৰ আগত লগ পাইছোঁ কিন্তু খানা আমি প্ৰায় গোটেইবোৰে লগ হৈ 2 বছৰৰ মূৰত খাবলৈ গৈ আছোঁ আজি বহুত বেছি এক্সাইটেড আছে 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 এক্সাইটেড আই এম ডেম এক্সাইটেড সেই ৰুটো মই আহিছোঁ না নহ'লে মই আহিলোঁ নেকি ৰুটত ইয়াৰ লগত আছিলে জি পে মানে ই চিনাকি এখন ইয়াৰ ফাৰ্মাচী আছে তাতে মানে পইচাখিনি মানে তাক গুগল পে কৰি ইয়াৰ পৰা কেছ লৈ আহিছে গতিকে আমাৰ লগত থকা জড়িত হয় বজাৰখন আজিৰ পৰা আমি গোটেইবোৰে মিলি ধুনীয়াকৈ বজাৰখন আজি এক্সপ্ল'ৰ কৰিম আৰু কি ক'ব বোলে বিৰাট ভিৰ প্ৰায় ই কোৱা মতে আজি মাহৰ মূৰত খুলিছে গতিকে আজিৰ পৰা ভিৰ হৈছে মানুহৰ ক'ব গ'লে ক'ভিড প্ৰট'কলৰ উলংঘা হোৱা গৈছে আৰু দেখা পাই কেইজনমান মানুহে ধুনীয়াকৈ মাস্ক তলত থকা মাইছে উঠাই লৈছে মানে এইটো এটা ইণ্টাৰেষ্টিং কথা হৈছে আমাৰ বাবে আৰু এইখন আপোনালোকে দেখিবলৈ পাইছে এইখনত চব ৰছীৰ বজাৰ ন ৰছীৰ বজাৰ পতা পতা ফাইনেলি আমি এই তিনিটা হাঁহ চিলেক্ট কৰিলোঁ ঘটনা হৈছে যে হাঁহটো আমি আহি কৈছে 1700 টকা আমাৰ পৰা 1700ৰ পৰা আৰম্ভ কৰি আছে আমি আহিব গৈছোঁ আহিব এতিয়া 1700 1600 1500 কৰি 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 কিমান হ'ল 1100 ন 1100কৈ ক'ব গ'লে ইমান এটা লোকচান হোৱা নাই না আমাৰ ঠিকে আছে হাঁহ চাই তিনিটা হাঁহ ল'লোঁ 1100 টকাত আৰু এতিয়া অলপমান শাক পাচলিৰ বজাৰ আছে সেইখিনি কৰি আৰু কিমান হ'ব লগা আছে নেকি সেইখিনি কৰি আমি এতিয়া যামগৈ আৰু আৰু এতিয়া আমি পাচলিৰ বজাৰত এণ্টাৰ কৰিছোঁ চাওঁ ভাল চাই ফ্ৰেছ পালে ভাল হ'ব শাক পাচলি খাব লাগিব যিহেতু আলু পিঁয়াজ আৰু বেলেগ কিবা ল'বালে আৰু যদি তোমালোকে চব্জি তব্জি কিবা খোৱা তেতিয়াহ'লে লোৱা যায় একচুৱেলি ক'ব গ'লে মাংস থাকিলে আৰু বেলেগ নহ'লে হয় মাংস ৰান্ধনে দে আমাৰ আছে হাঁহ তো আমাৰ হাঁহ গোটেইকেইজনৰ প্ৰিয় যিহেতু তো আমাৰ বেলেগ একো নহ'লেও হ'ব কিন্তু বিলাহী অলপ ল'ব লাগিব বিলাহীটো ল'ব লাগিব মাংসটো অলপ ভালকৈ বনাব লাগে যিহেতু কিন্তু এনেই মানুহে কোৱা শুনো প্লাছ আমি খায়ো বস্তু যে হাঁহৰ লগত কোমোৰা লাগে কোমোৰা লাগে কিন্তু বৰ্তমান কোমোৰা নাই যদি বজাৰত দেখো কিনি লৈ যাম বাৰু কিন্তু নহ'লেও মানে এইটো আমাৰ ইমান ইম্পৰ্টেণ্ট নহয় এইখন আমাৰ একদম পাৰ্মানেণ্ট দোকান যেতিয়া পৰা আপোনাৰ আমি জানা হৈছোঁ আৰু চব্জি কথা তেতিয়াৰ পৰা মানে এইখন দোকানত আমাৰ হেৰি হয় চব্জি তব্জি লওঁ আমি আৰু এখেতৰ নাম হৈছে হাছেনদা ভাল খুব ধুনীয়া চব্জি দিয়ে আগৰ পৰাই আৰু আজি আমি ইয়াৰ পৰাই আলু পিঁয়াজ আৰু যাৱতীয় যিখিনি প্ৰয়োজনীয় যিখিনি প্ৰয়োজনীয় শাক পাচলি সেইখিনি লৈ যাওঁ আৰু ফাইনেলি আমাৰ শাক পাচলি বজাৰ কমপ্লিট হ'ল এয়া ল'লোঁ আলু পিঁয়াজ কচু বিলাহী জ্বলা আজি আমাৰ খানাৰ বিশেষ আয়োজন